পূব টংলা আঞ্চলিক সাংস্কৃতিক যুৱ মঞ্চৰ উদ্যোগত ভোগালী বিহু আৰু সম্বৰ্ধনা। অইন বছৰৰ দৰে এইবেলিও পূব টংলা আঞ্চলিক সাংস্কৃতিক যুৱ মঞ্চৰ উদ্যোগত অঞ্চলটোৰ শিক্ষা, ক্ৰীড়া, বাণিজ্য, সমাজসেৱা বিভিন্ন ক্ষেত্ৰত অৰিহণা যোগোৱা জ্যেষ্ঠজনক মঞ্চৰ তৰফৰ পৰা এইবেলি ভৱেন বড়ো, কাৰ্তিক খুটাৰ, উদয় বড়ো, ৰামধন ৰাভা আৰু হেমচন্দ্ৰ তামুলীক ফুলাম গামোচা, সম্বৰ্ধনা পত্ৰ আৰু গছপুলিৰে ভোগালী বিহুৰ ওলগ জনোৱাৰ লগতে সম্বৰ্ধনা জনোৱা হয়। উক্ত সম্বৰ্ধনা অনুষ্ঠানত পূব টংলা আঞ্চলিক সাংস্কৃতিক যুৱ মঞ্চৰ সভাপতি ৰাজীৱ শৰ্মা, সম্পাদক অৰূপজ্যোতি ডেকাৰ লগতে মঞ্চৰ বিষয়ববীয়াক্ৰমে ৰূপ প্ৰণৱজ্যোতি ডেকা, হিমাংশু ৰাভা, অনন্ত ডেকা, হীৰকজ্যোতি ডেকা, বিশ্বজিৎ কুমাৰ আৰু অৰূপ বড়ো উপস্থিত থাকে। টংলাৰ পৰা অৰূপ বড়ো। পূব টংলা আঞ্চলিক সাংস্কৃতিক যুৱ মঞ্চ 2012 চনত গঠিত হোৱা এটা সামাজিক অনুষ্ঠান। ইয়াৰ মুখ্য কাৰ্যালয় পলাশগড়ত অৱস্থিত। ইয়াৰ সন্মানীয় সভাপতি আসন অলংকৃত কৰি আছে ৰাজীৱ শৰ্মা ডাঙৰীয়া আৰু সম্পাদক অৰূপ ডেকা ডাঙৰীয়াই। আমি 2017 বৰ্ষৰ পৰা এই আমাৰ অঞ্চলটোৱে সামৰি লোৱা 10খন গাঁৱৰ বিভিন্ন ক্ষেত্ৰত অৰিহণা আগবঢ়োৱা, কৃষি, সাহিত্য, সাংস্কৃতি, অৰ্থনৈতিক আদি দিশত বিভিন্ন ক্ষেত্ৰত বৰঙণি আগবঢ়াই যোৱা ব্যক্তিসকলক মাঘৰ বিহুৰ দিনাখন সম্বৰ্ধনা দি আহিছোঁ 2017 বৰ্ষৰ পৰা। 2017 বৰ্ষত আমি 22গৰাকীকৈ ব্যক্তি সম্বৰ্ধিত কৰিছিলোঁ। তাৰ পিছত পৰৱৰ্তী সময়ত আমি তেনেকৈ সম্বৰ্ধনা জ্ঞাপন কৰি গৈ আছোঁ। আজি 6 নম্বৰ বছৰত আজিও আমি এই অঞ্চলৰ 5গৰাকীকৈ বৰেণ্য ব্যক্তিক আমি সম্বৰ্ধনা জ্ঞাপন কৰিলোঁ।